নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই কংকনা শইকীয়া আমি আকৌ যাবলৈ ওলাইছো জ্যোতিষশাস্ত্ৰ জগতলৈ ইয়াৰ আগৰ ভিডিঅ'বোৰত মই গ্ৰহৰ বিষয়ে 12টা ৰাশিৰ বিষয়ে বা এই 12টা ঘৰে কি কি মানে বুজায় আমাৰ জীৱনৰ কোনটা দিশক সামৰি লৈছে বা আমাৰ জীৱনৰ প্ৰত্যেকটো দিশেই যে এই 12টা ঘৰৰ মাজতে সাঙুৰ খাই আছে সেই কথাবিলাক মই আপোনালোকক কৈছো ইতিমধ্যে আজি আমি গ্ৰহৰ বিষয়ে কিছু কথা জানিম এই 9টা গ্ৰহৰ বিষয়ে ইয়াৰ আগৰ ভিডিঅ'ত মই নক্ষত্ৰৰ বিষয়ে কৈছো 9টা গ্ৰহ 12টা ৰাশি 12টা ঘৰ আৰু 27টা নক্ষত্ৰক লৈ আমাৰ এই ফল গঠনসমূহ আসলতে বা ক'বলৈ গ'লে ফল গঠনৰ আধাৰেই হৈছে সেই কথাখিনি গতিকে এই গ্ৰহসমূহ এতিয়া কোনবাটা ৰাশিত বহুত বেছি ভাল ফল দিয়ে বা কোনটো ৰাশিত আটাইতকৈ বেয়া ফল দিয়ে হেতু এতিয়া ইয়াক সহজ অৰ্থত ক'বলৈ গ'লে গ্ৰহ কোনটো ৰাশিত উচ্চগত হয় আৰু কোনটো ৰাশিত নীচগত হয় গতিকে ইয়াক উচ্চ নীচ শব্দটো এই কাৰণে আসলতে এই বস্তুটো প্ৰবলতা দিবলৈ বা যিবিলাক এষ্ট্ৰলজিত হাজাৰ হাজাৰ লাখ লাখ ফৰ্মুলা আছে সেই ফৰ্মুলাসমূহৰ মাজত এইটো সুকীয়া হ'বৰ বাবেহে আসলতে উচ্চতা আৰু উচ্চ আৰু নীচ এই শব্দটো ব্যৱহাৰ কৰা হৈছে বাকি ইয়াত তেনেকুৱা একো কথা নাই উচ্চ নীচৰ কিন্তু আসলতে শব্দটো এই বস্তুটোক জোৰ দিয়াৰ বাবে এই শব্দ দুটা আসলতে লোৱা হৈছে আৰু যাতে বাকি বিলাকৰ পৰা যাতে এই বস্তুটো যাতে মানে সেপাৰেট হৈ থাকে তাৰ কাৰণে উচ্চ আৰু নীচ এই শব্দটো লোৱা হৈছে ইয়াত লিখা হৈছে গ্ৰহৰ উচ্চ আৰু নীচ ৰাশিসমূহ এতিয়া এটা গ্ৰহই এটা ৰাশিত উচ্চ স্থান প্ৰাপ্ত হয় মানে অত্যন্ত বেছি ভাল ফল দিয়ে আৰু তাৰ ঠিক সন্মুখত যিটো ৰাশি আছে তাত যদি সেই গ্ৰহটো বহে মানে গ্ৰহই যিটো স্থানত বা যিটো ৰাশিত উচ্চ ফল দিয়ে তাৰ ঠিক সন্মুখত থকা ৰাশিটোত কি নীচ ফল দিয়ে মানে একদম বেয়া ফল দিয়ে কিন্তু এটো কথা ইয়াত এনেকুৱা নহয় যে গ্ৰহে অকল নিজৰ উচ্চ স্থানতে ভাল ফল দিয়ে তেনেকুৱা নহয় ভাল ফল দিয়াৰ কাৰণে আমি কেবাটাও কথা চাব লাগে গ্ৰহে নিজৰ ৰাশিত ভাল ফল দিয়ে উচ্চ ৰাশিটো ভাল ফল দিয়ে লগতে মিত্ৰ ৰাশিটো ভাল ফল দিয়ে গতিকে ভাল ফল দিয়াৰ কাৰণে অকল যে উচ্চ হলে গ্ৰহটোৱে ভাল ফল দিব তেনেকুৱা আসলতে নহয় কেতিয়াবা উচ্চতা প্ৰাপ্ত হৈও কিন্তু বেয়া ফল দিব পাৰে বা মিডিয়াম বা লো মানে এটা ফল দিব পাৰে কাৰণ সেই গ্ৰহটো যদি বেলেগ দুই তিনটা পাপ গ্ৰহৰ দ্বাৰা যদি পীড়িত হৈ যায় তেতিয়াহলে উচ্চগত হলেও কি বহুত ভাল ফল দিব নোৱাৰিব পাৰে গতিকে এটো কথা জানি লোৱা উচিত যে এনেকুৱা নহয় ফৰ্মুলা বিলাক যে এটো হলে এটোৱে হ'ব এষ্ট্ৰলজিত আসলতে ফৰ্মুলা বিলাক তেনেকুৱা নহয় তাতে আপুনি 10টা 20টা দিশ আৰু চাব লাগিব তাৰ পৰাহে আপুনি ভালকৈ নিৰ্ণয় কৰিব পাৰিব যে মানে এটো ভাল ফল দিব নে কিন্তু মোটা আকাৰত যদি ক'বলৈ যায় গ্ৰহে উচ্চ স্থানত আটাইতকৈ বেছি ভাল ফল দিয়ে বুলি কৈছে কিন্তু গ্ৰহটো লগতে পীড়িত হ'ব নালাগিব বা পাপ গ্ৰহৰ দ্বাৰা যুত মানে পাপ গ্ৰহৰ লগত থাকিব নালাগিব আৰু পাপ গ্ৰহৰ দ্বাৰা বিচ্ছেদাত্মক গ্ৰহৰ দ্বাৰা দৃষ্টি হ'ব নালাগিব এতিয়া আমি চাও প্ৰথম আমি ৰবি গ্ৰহৰ পৰা আৰম্ভ কৰিছো 1 নম্বৰ যত আপোনালোকে লিখা আছে দেখিছে এটো মেঘ ৰাশি বুজায় মই বাৰে বাৰে কৈছো 1 নম্বৰ মানে মেঘ ৰাশি বুজায় এখন কাল পুৰুষৰ কুণ্ডলী যিকোনো বস্তু বুজাবলৈ হলে আমি এখন কাল পুৰুষৰ কুণ্ডলী প্ৰস্তুত কৰো মানে 1 নম্বৰৰ পৰা 2 নম্বৰ 3 নম্বৰ এনেকৈ কৰি 12 নম্বৰলৈকে ঘুৰে এইখন কুণ্ডলী কাল পুৰুষৰ কুণ্ডলী বুলি কোৱা হয় ইয়াত যত 1 নম্বৰ লিখা আছে হেতু মেঘ ৰাশি বুজায় 1 নম্বৰ মানে মেঘ ৰাশিত ৰবি গ্ৰহটো উচ্চগত হয় ঠিক তাৰ সন্মুখত 7 নম্বৰ লিখা আছে 7 নম্বৰ মানে তুলা ৰাশিত আকৌ ৰবি নীচ হৈ যায় তেনেকৈ চন্দ্ৰমা আপোনাৰ এটো বৃষ ৰাশিত উচ্চতা প্ৰাপ্ত হয় বৃষ ৰাশিৰ ঠিক সন্মুখত বৃশ্চিক ৰাশিত চন্দ্ৰমা নীচ হৈ যায় এতিয়া মঙ্গললৈ আহো মঙ্গলে 10 নম্বৰ অৰ্থাৎ মকৰ ৰাশিত উচ্চগত হয় ঠিক সন্মুখত মকৰৰ ঠিক সন্মুখত ঠিক অপজিটত থকা কৰ্কট ৰাশিত মঙ্গল নীচ হৈ যায় তেনেকৈ বৃহস্পতি গ্ৰহলৈ আহো বৃহস্পতি গ্ৰহটো কৰ্কট ৰাশিত অৰ্থাৎ ইয়াত বদ্ৰিকাৰ লিখি থোৱা দেখা পাইছে চাগৈ কৰ্কট ৰাশিত বৃহস্পতি গ্ৰহ উচ্চগত হয় তাৰ ঠিক সন্মুখত থকা মকৰ ৰাশিত বৃহস্পতি গ্ৰহ নীচ হৈ যায় শুক্ৰ গ্ৰহই 12 নম্বৰ অৰ্থাৎ মীন ৰাশিত উচ্চগত হৈ যায় আৰু ঠিক তাৰ সন্মুখত থকা এই 12 নম্বৰ সন্মুখত এটো 6 নম্বৰ লিখা আছে 6 নম্বৰত শুক্ৰই
নিজ হৈ যায় 6 নম্বৰ অৰ্থাৎ কন্যা ৰাশিত শুক্ৰ নিজ হৈ যায় তেনেকৈ শনিয়ে 7 নম্বৰ অৰ্থাৎ তুলা ৰাশিত উচ্চগত হৈ যায় আৰু 1 নম্বৰ অৰ্থাৎ মেঘ ৰাশিত নিজগত হৈ যায় এতিয়া আমি ৰবি চন্দ্ৰ বৃহস্পতি শুক্ৰ শনি আৰু বুধ থাকি গৈছে বুধটো নিজৰ স্থান 6 নম্বৰ কন্যা ৰাশিত উচ্চগত হয় আৰু মীন ৰাশিত যেটো যত শুক্ৰ উচ্চগত হৈছিলে তাত যদি গৈ বহে বুধ তেতিয়া বুধ নিজগত হৈ যায় মানে বুধ কন্যা ৰাশিত উচ্চগত আৰু মীন ৰাশিত নিজগত হয় এতিয়া ৰাহু আৰু কেতুৰ নম্বৰ ৰাহু বৃষ ৰাশিটো কিছুমান মনীষীয়ে উচ্চগত বুলি মানিছে আৰু মিথুন ৰাশিটো উচ্চগত হোৱা বুলি মানিছে ৰাহু এনেকৈ কেতু বৃশ্চিক ৰাশিটো উচ্চগত হোৱা বুলি মানিছে আৰু ধনু ৰাশিটো উচ্চগত ফল দিয়া বুলি মানিছে তাৰ বিপৰীতে যদি ৰাহু বৃশ্চিক বা কেতু বৃশ্চিক বা ধনু ৰাশিত থাকে তেতিয়াহলে নিজগত হৈ যায় আৰু তেনেকৈ কেতু বৃষ ৰাশি বা মিথুন ৰাশিত নিজগত ফল দিয়ে বুলি মনীষীসকলে কৈছে এতিয়া উচ্চগত আৰু নিজগত ইয়াক ইমান উচ্চতা কেনেকৈ আচলতে গ্ৰহবিলাকে লাভ কৰিলে অমুক্ত ঘৰত গৈ মই যে এতিয়া কৈ আছো সেইটো আচলতে কিয় হৈছে সেইটো আমি সামান্য অৰ্থৰে বুজিবলৈ চেষ্টা কৰো আহক ৰবি গ্ৰহই মেঘ ৰাশি অৰ্থাৎ মঙ্গলৰ ৰাশিত নিজকে উচ্চ অৱস্থা প্ৰাপ্ত কৰে মানে মঙ্গল হৈছে সেনাপতি মঙ্গল হৈছে মন্ত্ৰীৰ ঘৰত যেতিয়া ৰজা গৈ বহিব নিজকে এনেও অলপ উচ্চ ভাৱ ৰজাৰ হ'ব গতিকে মঙ্গলৰ ৰাশিত ৰবিয়ে উচ্চতা প্ৰাপ্ত কৰে তেনেকৈ চন্দ্ৰমাৰ ক্ষেত্ৰত আহক চন্দ্ৰমা হৈছে সৌম্য গ্ৰহ তেনেকে শুক্ৰ হৈছে সৌম্য গ্ৰহ দুইটাই কোমল গ্ৰহ ক'বলৈ গ'লে আৰু স্ত্ৰীকাৰক গ্ৰহও হয় শুক্ৰ স্ত্ৰীকাৰক গ্ৰহ আৰু চন্দ্ৰমাও স্ত্ৰীকাৰক গ্ৰহ চন্দ্ৰমা মনৰ কাৰক শুক্ৰ হৈছে ধন ঐশ্বৰ্য বিভূতি সুন্দৰতাৰ কাৰক গতিকে চন্দ্ৰমাই শুক্ৰৰ নিজৰ যিটো ৰাশি যিটো বৃষ ৰাশি শুক্ৰৰ এইটো নিজৰ ৰাশি হয় তাক উচ্চতা লাভ কৰে সেইটো কোনো সন্দেহ নাই এতিয়া আমি আহো মঙ্গললৈ মঙ্গল হৈছে পৰাক্ৰম মঙ্গল হৈছে তেজ মঙ্গল হৈছে শৌৰ্য বীৰ্য গতিকে মঙ্গলে 10 নম্বৰ মানে 10 নম্বৰটো আমাৰ কৰ্মস্থানো হয় 10 নম্বৰটো কৰ্মস্থান প্ৰতিষ্ঠা মান সন্মানৰ হয় য'ত কৰ্মস্থান থাকিব তাত মঙ্গলটো উচ্চগত হোৱাটো কোনো আচলতে যেহেতু 10 নম্বৰ ৰাশিটো মকৰ ৰাশিটো কৰ্মস্থানত পৰে গতিকে হেতুৰ ফালৰ পৰা চাবলৈ গ'লে মঙ্গলে কৰ্মতেই পৰাক্ৰমৰ বেছি দৰকাৰ গতিকে মঙ্গল 10 নম্বৰ মকৰ ৰাশিত উচ্চগত হয় আৰু যেহেতু এটো শনিৰ নিজৰ ৰাশি শনিৰ ৰাশিত গৈ মঙ্গলে নিজকে উচ্চতা প্ৰাপ্ত যেন অনুভৱ কৰে কাৰণ শনিটো কিহৰ কাৰণে জনাজাত হয় শনিটো মন্দগতিত চলে আৰু লগতে তল খাপৰ যিবিলাক কাম যেনেকে লেটেৰা হওক নলা নৰ্দমা হওক কচৰা হওক এইবিলাকৰ লগত শনিৰ লিংক আছে আৰু যিবিলাক তল খাপৰ যিবিলাক চাকৰি যিবিলাক তল খাপৰ যিবিলাক কৰ্মকৰ্তা সেইখিনিৰ লগত শনিৰ এটা লিংক আছে শ্ৰমিক জাতিৰ লগত শনিৰ লিংক আছে গতিকে শনি যেহেতু শ্ৰমিক বা তল খাপৰ কাৰক হয় গতিকে তাত যেতিয়া সেই শনিৰ ঘৰত যেতিয়া মঙ্গল গৈ বহিব মঙ্গল হৈছে মন্ত্ৰী মঙ্গল হৈছে সেনাপতি গতিকে তাত মঙ্গলে নিজকে উচ্চতা প্ৰাপ্ত যেন অনুভৱ কৰাটো স্বাভাৱিক এতিয়া আমি চাওঁ বৃহস্পতি গ্ৰহই কৰ্কট ৰাশিত কিয় উচ্চ হয় কৰ্কট ৰাশিটো চন্দ্ৰমাৰ নিজৰ ৰাশি গতিকে চন্দ্ৰমাৰ যেহেতু নিজৰ ৰাশি চন্দ্ৰমা হৈছে মনৰ কাৰক যেতিয়া এজন মানুহৰ মনটো যেতিয়া দৃঢ় প্ৰতিজ্ঞ হ'ব বা মন যেতিয়া দৃঢ় হ'ব বা তেখেতৰ যেতিয়া মনটো স্থিৰ হ'ব এটা স্থানত যেতিয়া মনটো লগাব পাৰিব তেতিয়াহ'লে সেই ব্যক্তিজনৰ বা সেই জাতকজনৰ সকলো যিখিনি জ্ঞান গৰিমা গুণ আছে বা বিবেক আছে সকলো কামত আহিব মানে যদি মানুহৰ মনটো স্থিৰ হয় তেতিয়াহ'লে মানুহজন বিবেকশীল হ'ব বেছি আমি হেতুৱে চাব পাৰো যে মন যেতিয়া স্থিৰ হয় তেতিয়াই আচলতে বিবেকে বেছি কাম কৰে আবেগে অলপ কম কাম কৰে তেনেকুৱা স্থিতিত বৃহস্পতিয়ে যেতিয়া বিবেক দিব জ্ঞান দিব তেতিয়া মনটো যেতিয়া স্থিৰ হ'ব তেতিয়াহ'লে দুইটাৰে মেল হোৱাৰ লগে লগে কৰ্কট ৰাশিত চন্দ্ৰমা ৰাশিত বৃহস্পতি উচ্চতা প্ৰাপ্ত হৈ যায় বৃহস্পতিৰ পিছত শুক্ৰ এই স্থানটো আমাৰ মীন ৰাশি য'ত পৰিছে 12 নম্বৰৰ য'ত লিখা আছে এইটো মীন ৰাশি
এইটো আমাৰ কালপুৰুষৰ দ্বাদশ স্থানৰ পৰা আমি দাম্পত্যৰ ভিতৰুৱা যিখিনি সুখ সেই সুখখিনি বিচাৰ কৰা হয়, বন্ধনৰ বিচাৰ কৰা হয়, বিদেশ গমনৰ বিচাৰ কৰা হয়, এইবিলাক বস্তু বিচাৰ কৰা হয়। কিমান খৰচ কৰিব ব্যক্তিয়ে, কিমান লাক্সাৰিয়াছ লাইফ হ'ব সেইটো বিচাৰ কৰা হয়। গতিকে এইবোৰৰ কাৰকে হৈছে শুক্ৰ। গতিকে শুক্ৰ গৈ পেলাই এই 12 নম্বৰ যিটো মীন ৰাশিত, যিটো গুৰুৰ নিজৰ ৰাশি হয়, গুৰুৰ নিজৰ ৰাশিত শুক্ৰই যেতিয়া দ্বাদশ স্থানত বহে, তেতিয়া যেনেকৈ ৰাহু দ্বাদশ স্থানত বহিলে কেছ মামলা হোৱাৰ ভয় থাকে বা কেছ মামলা এনেকুৱা বস্তুত খৰচ হোৱাৰ ভয় থাকে, কিন্তু শুক্ৰ যদি শুভ স্থিতিত দ্বাদশ স্থানত থাকে তেতিয়াহ'লে মানুহজনৰ খৰচ বহুত বৃদ্ধি হ'ব, কিন্তু সেই খৰচ নিজৰ মানে লাক্সাৰিয়াছ লাইফৰ ওপৰত, নিজৰ পৰিয়ালৰ ওপৰত বা যিকোনো ভাল বস্তুৰ ওপৰত খৰচ হ'ব, তাত কোনো বেয়া বস্তুৰ ওপৰত খৰচ হোৱা নেদেখায় যদি শুক্ৰ পীড়িত হৈ যদি নাথাকে। গতিকে সেইকাৰণে আচলতে শুক্ৰই গুৰুৰ যিটো নিজা ৰাশি মীন ৰাশিত উচ্চগত হৈছে। তাৰপিছত বুধৰ দুটা ৰাশি আছে, এটা হৈছে মিথুন ৰাশি, এটা হৈছে কন্যা ৰাশি। বুধে মিথুন ৰাশিৰ বাদে কন্যা ৰাশিটোত উচ্চ স্থান লাভ কৰিছে। সকলো গ্ৰহে দেখিছে বেলেগৰ ৰাশিত গৈ উচ্চ স্থান লাভ কৰিছে। শুক্ৰই গুৰুৰ, মঙ্গলে শনিয়ে আকৌ শুক্ৰৰ, তেনেকে ৰবিয়ে মঙ্গলৰ, কিন্তু বুধে নিজৰ ৰাশিতে, নিজৰ দুটা ৰাশিৰ ভিতৰত এটা ৰাশি কন্যা ৰাশিতে উচ্চ স্থান লাভ কৰিছে। ইয়াৰ কাৰণটো হ'ল কি, এটা বুধ হৈছে মানে বালক গ্ৰহ, তাক বালক ক্ষণে তুষ্টা বুলি কোৱা হৈছে। বুধ হৈছে বালক গ্ৰহ, যুৱৰাজ হয়। যুৱৰাজ এজন ৰাজকুমাৰ কেনেকুৱা, ৰাজকুমাৰৰ স্বভাৱ কেনেকুৱা, তেনেকুৱাই হৈছে বুধৰ স্বভাৱ। গতিকে এটা সৰু বাচ্চা নিজৰ ঘৰত চবতছে বেছি কমফৰ্টেবল হয়, সেইটো চবেই জানে। নিজৰ ঘৰত যেনেকৈ বস্তুবিলাক ভাঙিব পাৰিব, টানি আজৰি পেলাব পাৰিব, যিকোনো বস্তু যেতিয়া তেতিয়া ল'ব পাৰিব, ইউজ কৰিব পাৰিব, তেনেকৈ বেলেগৰ ঘৰত গৈ পেলাই এটা বাচ্চাই কেতিয়াও ইমান উদ্ভণ্ডালি কৰিব নোৱাৰে, বা উদ্ভণ্ডালি কৰিলেও তাত গালি খাব বা সি লাজ পাব পাৰে। গতিকে বুধে সদায় নিজৰ ঘৰতে উচ্চতা লাভ কৰে। আমি এইবিলাক আচলতে আমাৰ নিজৰ জীৱনৰ লগত খাপ খুৱাই চালে আমি গম পাওঁ, আৰু প্ৰত্যেকটো বস্তুৱে জীৱনৰ লগত খাপ খাই আছে। মই আপোনালোকক জীৱনৰ লগত খাপ খুৱাই কৈ আছোঁ। গতিকে বস্তুখিনি যদি বুজি পোৱা যায় একদম ইজি হয়। গতিকে উচ্চতা নিচৰ কথা মই ক'লোঁ, ৰাহুৰ কথা, কেতুৰ কথা ক'লোঁ। ৰাহুৱে মিথুন ৰাশিত উচ্চ হয় বা বৃষ ৰাশিত উচ্চ হয়, এইটোত অলপ অপবাদো আছে, সেইকাৰণে দুইটাতে ধৰিব লাগিব। এতিয়া কিছুমান মনীষীয়ে কৈছে মিথুন, কিছুমানে কৈছে বৃষ। দুইটা ৰাশিৰ পৰা আমি চাবলৈ গ'লে ৰাহু হৈছে বায়ু কাৰক, ৱায়াৰলেছ যিবিলাক বস্তু তাত ৰাহুৰ কাৰকত্ব আছে। গতিকে মিথুন ৰাশিটো হৈছে বায়ু ৰাশি, বায়ু তত্ত্বীয় ৰাশি, সেইকাৰণে মিথুন ৰাশিত ৰাহু আচলতে উচ্চ স্থান লাভ কৰে। আৰু লগতে চন্দ্ৰমাৰ যিটো ৰাশি, চন্দ্ৰমা মানে মনত আচলতে ৰাহুৱে আটাইতকৈ বেছি প্ৰভাৱ পেলাব পাৰে। আৰু চন্দ্ৰমাৰ যিটো ৰাশি বৃষ ৰাশি, সেইটো হৈছে ভূমিতত্ত্ব ৰাশি। ভূমিতত্ত্ব ৰাশি আৰু বায়ুতত্ত্ব ৰাশিত ৰাহুৱে বেছি ভাল ফল দেখুৱাব পাৰে, গতিকে ইয়াত তেওঁ উচ্চতা প্ৰাপ্ত হয়। আৰু কেতুৱে আকৌ গুৰুৰ ৰাশি, গুৰুৰ এইটো মূল ত্ৰিকোণ ৰাশি, ধনু ৰাশিটো গুৰুৰ মূল ত্ৰিকোণ ৰাশি হয়। এইটো অগ্নিতত্ত্বীয় ৰাশি হয় ধনু ৰাশিটো। গতিকে গুৰুৰ লগত বহুত স্বভাৱ চৰিত্ৰ একেই কেতুৰ। কেতুৱেও জীৱনত বহুত উচ্চতা দিয়ে। কেতুৰ অৰ্থই হৈছে ধ্বজা, ধ্বজা মানে কেতু, কেতু মানে ধ্বজা, কেতুৰ অৰ্থটোৱে হৈছে ধ্বজা। গতিকে কেতুৱেও জীৱনত উচ্চতা দিয়ে, গুৰুৱেও জীৱনত উচ্চতা দিয়ে। আৰু কেতু আচলতে আটাইতকৈ শুভ গ্ৰহৰ ভিতৰতে পৰে, যেনেকৈ শুক্ৰ শুভ গ্ৰহ, বৃহস্পতি শুভ গ্ৰহ, বুধ শুভ গ্ৰহ, চন্দ্ৰমা পক্ষ মানে পক্ষমতে শুক্ল পক্ষত শুভ গ্ৰহ হয়, কৃষ্ণ পক্ষত পাপ গ্ৰহ হয়। আৰু তেনেকৈ কেতু শুভ গ্ৰহ আছিলে, কিন্তু ৰাহুৰ লগত সদায় সন্মুখত থকাৰ কাৰণে এইটো পাপ গ্ৰহৰ শ্ৰেণীতে কেলকুলেট কৰা হয়। গতিকে আজি আমি জানিব পাৰিলোঁ গ্ৰহৰ উচ্চ আৰু নিজ বিষয়সমূহ বা স্থানসমূহ। আমি ইয়াত আৰু এটা কথা জানিব পাৰোঁ, এটা কথা মই মনত পেলাই দিওঁ, মঙ্গলৰ দুটা ৰাশি, মঙ্গল গ্ৰহৰ দুটা ৰাশি, মেঘ ৰাশি আৰু বৃশ্চিক ৰাশি, এই দুটা হৈছে মঙ্গলৰ ৰাশি। শুক্ৰ গ্ৰহৰো তেনেকৈ দুটা ৰাশি, বৃষ ৰাশি আৰু তুলা ৰাশি, এই দুটা শুক্ৰৰ ৰাশি। তেনেকৈ বুধৰ দুটা ৰাশি, মিথুন ৰাশি আৰু কন্যা ৰাশি। তেনেকৈ চন্দ্ৰমাৰ আৰু ৰবি, এই দুটাৰ অকল এটা এটা ৰাশি। চন্দ্ৰমাৰ ৰাশি হৈছে কৰ্কট, ৰবিৰ ৰাশি হৈছে আপোনাৰ সিংহ ৰাশি, এইটো 5 নম্বৰ, ইয়াত সিংহ ৰাশি পৰে। আৰু
যিটো শনিৰ ৰাশি শনিৰো দুটা ৰাশি এটা হৈছে মকৰ ৰাশি আৰু এটা হৈছে কুম্ভ ৰাশি গুৰুৰো তেনেকৈ দুটা ৰাশি গুৰুৰ ৰাশি দুটা হৈছে ধনু ৰাশি আৰু মীন ৰাশি গতিকে সকলো গ্ৰহৰে দুটা দুটা ৰাশি আছে অকল ৰবিৰ আৰু চন্দ্ৰমাৰহে এটা এটা ৰাশি ৰবিৰ সিংহ ৰাশিটো নিজৰ ৰাশি আৰু চন্দ্ৰমাৰ কৰ্কট ৰাশিটো নিজৰ ৰাশি আৰু ৰাহু কেতুৰ ক্ষেত্ৰত অলপ এইটো বেলেগ হয় কেতুৰ নিজা ৰাশিটো আচলতে মীন ৰাশি বুলি ধৰা হয় যিটো নিজা ৰাশি কেতুৰ গুৰুৰ আন এটা ৰাশি কেতুৰ নিজা ৰাশি বুলি ধৰা হয় আৰু ৰাহুৰ নিজা ৰাশি বুলি ধৰা হয় বুধৰ আন এটা ৰাশি কন্যা ৰাশি ৰাহুৰ নিজা ৰাশি বুলি ধৰা হয় কিন্তু ইয়াৰ নিজা ৰাশি আৰু উচ্চ ৰাশিৰ যিটো ফল ৰাহুৰ ক্ষেত্ৰত অলপ বেলেগ হয় গণনাটোত কাৰণ ৰাহু ছায়া গ্ৰহ ৰাহু যাৰ লগত বহে সেই গ্ৰহৰ সমান ফল দিয়ে গতিকে সেইটো ৰাহু আৰু কেতুৰ ক্ষেত্ৰত আমাৰ বহুত চাবলগীয়া থাকে এটা আমি বস্তু চাই উচ্চ নিচটো চাই আমি প্ৰেডিকশ্যন কৰিব নোৱাৰোঁ গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব বুলি যদি কাৰোবাৰ জ্যোতিষশাস্ত্ৰ এই বিষয়টোত যদি অলপ হ'লেও ইণ্টাৰেষ্ট আছে চাই থাকিব এই মোৰ ভিডিঅ'বিলাক মই আগন্তুক দিনত ইয়াৰ প্ৰত্যেকটো পাৰ্ট এটা সৰু সৰু হ'লেও যিখিনি বুজিবলগীয়া জানিবলগীয়া কথা থাকে তত্ত্বৰ বিষয়ে অগ্নিতত্ত্ব ভূমিতত্ত্ব মই গোটেইখিনি বস্তু বুজাম গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ